বৰশীৰে যিসকলে মাছ ধৰি ভাল পায় তেওঁলোকৰ বাবে আছে এটি ভাল খবৰ। বৰশীৰে মাছ ধৰি তেওঁলোকে বা আপুনিও লাভ কৰিব পাৰে 4,00,000 টকাৰ পুৰস্কাৰ। হয়, আন ৰাজ্যৰ দৰে সম্প্ৰতি অসমতো জনপ্ৰিয় হ'বলৈ ধৰা বৰশী বোৱা প্ৰতিযোগিতা এইবাৰ গোৱালপাৰা জিলাৰ ধূপধৰাটো আয়োজন কৰা হৈছে। অহা 30 ছেপ্টেম্বৰ তাৰিখে ধূপধৰাৰ সমীপৰ লাউডোবাত লাউডোবা মীনপালন সমবায় সমিতিৰ উদ্যোগত বৃহৎ আয়োজনেৰে বৰশীৰে মাছ ধৰা প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। লাউডোবাৰ দুৰ্গা মন্দিৰ প্ৰাংগণৰ ওচৰতে থকা 22 বিঘা দৈৰ্ঘ্যৰ এটা বৃহৎ পুখুৰীত এই প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। উদ্যোক্তাসকলে জানিবলৈ দিয়া মতে এই মাছ ধৰা প্ৰতিযোগিতা পুৱা 9 বজাৰ পৰা আবেলি 2 বজালৈ অনুষ্ঠিত হ'ব। ফ্ৰী ষ্টাইল হুক বৰশীৰে অনুষ্ঠিত হ'বলগীয়া এই প্ৰতিযোগিতাত প্ৰতিযোগীসকলে নিজাকৈ বৰশী আনিব লাগিব আৰু কোনো ধৰণৰ ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰিব নোৱাৰিব। আমি লাউডোবা মীনপালন সমবায় সমিতিৰ তৰফৰ পৰা ধূপধৰাৰ পৰা অকণমান নিলগত লাউডোবাত আমি এখন মাছ মৰা প্ৰতিযোগিতা অনুষ্ঠিত কৰিম। অহা 30 ছেপ্টেম্বৰ শনিবাৰ হ'ব। পুৰস্কাৰ হিচাপে ৰাখিছোঁ আমি প্ৰথম পুৰস্কাৰ 4,50,000 টকা আৰু দ্বিতীয় পুৰস্কাৰ 2,00,000 টকা ৰাখিছোঁ আৰু তৃতীয় পুৰস্কাৰ আমি 1,00,000 টকা ৰাখিছোঁ আৰু চতুৰ্থ পুৰস্কাৰ আমি 50,000 আৰু তাৰ মাজতে আমাৰ কনচলিউশ্যন প্ৰাইজ আছে এটা এটা কেটাগৰীত হ'ব এইটো 40টা থাকিব 10,000 কে 40,000 কিছুমান ৰুল ৰেগুলেশ্যন আছে কিছুমান এই ফ্ৰী ষ্টাইল হ'ব ফ্ৰী ষ্টাইল আৰু অন ষ্টিক আৰু ন' কেমিকেল ইউজ আৰু আপোনাৰ হুপ 4টা 5টা লগাব পাৰে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ হ'লে প্ৰতিযোগীসকলে দিব লাগিব 3,000 টকা ভৰ্তি মাচুল। আনহাতে উদ্যোক্তাসকলে জানিবলৈ দিয়া মতে নিৰ্দিষ্ট সময়ছোৱাৰ ভিতৰত যিজন প্ৰতিযোগীয়ে সৰ্বোচ্চ ওজনৰ মাছটো ধৰিব পাৰিব তেওঁৱেই লাভ কৰিব প্ৰথম পুৰস্কাৰ। প্ৰতিযোগিতাত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিব বুলি উদ্যোক্তাসকলে আশা প্ৰকাশ কৰাৰ উপৰি শ্বিলং তথা মেঘালয়ৰ বিভিন্ন ঠাইৰ উপৰি অৰুণাচল প্ৰদেশ নাগালেণ্ড আদিৰ পৰাও প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিব বুলি উদ্যোক্তাসকলে জানিবলৈ দিছে। আমি ৰাখিছোঁ 3,000 টকা আমি ৰাখিছোঁ ৰাতিপুৱা 9 বজাৰ পৰা আবেলি আমি 2টা বজালৈকে ৰাখিছোঁ। 2টা বজাত এই সময়ৰ ভিতৰত নিৰ্ধাৰিত সময়ৰ ভিতৰতহে মানে পুৰস্কাৰটো মানে ফাৰ্ষ্ট প্ৰাইজ পাব। তেওঁক কি হিচাপে চিলেক্ট কৰা হ'ব? তেখেতক আমি চিলেক্ট কৰা হ'ব আপোনাৰ মাছ ওজনৰ ওপৰত ভিত্তি কৰি যিয়ে মেক্সিমাম মানে ওজন হ'ব যে সেই ওজনৰ ভিতৰত ডাঙৰ মাছৰ ওজনৰ ৱেটৰ ভিতৰত মানে প্ৰথম পুৰস্কাৰ বুলি গণ্য কৰা হ'ব। আচ্ছা, আৰু প্ৰাইজটো সেইদিনাই দিয়া হ'ব? সেইদিনা অহাৰ আমি যোগাযোগ কৰিছোঁ আপোনাৰ যিটো আমাৰ দাঁতি কাষৰীয়া আমাৰ অসমৰ যিটো মেঘালয় বহুত প্ৰতিযোগিতা আহিব আমাৰ লগত ইতিমধ্যে যোগাযোগ হৈছে আৰু আমি যোগাযোগ কৰিছোঁ অৰুণাচল নাগালেণ্ড আৰু আপোনাৰ বেংগলোৰ আৰু শ্বিলং মানে মেঘালয় পুৰা পুৰা আহি কৰিব বহুত মানুহ হয়। এইখিনি এলেকাত যিটো ধূপধৰা এলেকা এই ধূপধৰা এলেকাত একচুৱেলি হোৱা নাছিলে গতিকে সেইটো এটা চিন্তা চৰ্চা কৰি যাতে আমাৰ এই খেলৰ অনুযায়ী যাতে মানে মানুহৰ এটা মিলন এটা আহি যায় সেইকাৰণে আমি এটা উদ্যোগ প্ৰতিষ্ঠানে আমি এটা খেলখন আয়োজন কৰিছোঁ। এই মাছ ধৰা প্ৰতিযোগিতাৰ পুৰস্কাৰসমূহ হৈছে এনেধৰণৰ প্ৰথম পুৰস্কাৰ 4,00,000 টকা দ্বিতীয় পুৰস্কাৰ 2,00,000 টকা তৃতীয় পুৰস্কাৰ 1,00,000 টকা চতুৰ্থ পুৰস্কাৰ 50,000 টকা আৰু নিচুকনি পুৰস্কাৰ হিচাপে থাকিব 10,000 টকাকৈ 40টা পুৰস্কাৰ। এই প্ৰতিযোগিতাৰ বিতং তথ্য তথা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচৰা ইচ্ছুক প্ৰতিযোগীসকলে স্ক্ৰীণত আহি থকা ফোন নম্বৰকেইটাত যোগাযোগ কৰিব পাৰিব। কি টেকনিক বুলি কয় এনেকৈ দেখিছোঁ? এইটো ইয়াক আপোনাৰ এইটো কাৰ্গিল টপ বুলি কয়। কাৰ্গিল টপ বুলি কয়, এইটোত আপোনাৰ এটা মিক্সাৰ থাকে প্লাছ ব্ৰেড পেষ্ট মাৰা যায়। আচ্ছা, এইটো দুটা একেলগে মাৰা যায় মানে। আচ্ছা, যিটো টোপটো তাত পানীত পৰাৰ পিছত কি হয় মানে কৈ? আৰু টোপটো পানীত পৰাৰ পিছত যোনটো আপোনাৰ পাউডাৰটো থাকে সেইটো পানীত ক্লাউড টাইপ হৈ যায় আৰু মানে বটম তলত তালত তলত বটমত ক্লাউড টাইপ হৈ কিনে এইটো মাছটো এট্ৰেক্ট কৰে। আৰু ব্ৰেড পেষ্টটো যে কি কৰে, ব্ৰেড পেষ্টতে মানে আপোনাৰ ৰহু মিৰিকা সেইবিলাকে বেছি ভাল পায় মানে। তো এইটো পাউডাৰৰ কামটো এট্ৰেক্ট কৰা আৰু ব্ৰেডৰ কামটো হয় আপোনাৰ এনেকুৱা ৰহু চহুটো টানি এনেকৈ খায় আৰু আপোনাৰ পাউডাৰত প্ৰায়ভাগ আপোনাৰ ব্ৰিগেড আপোনাৰ তাৰপিছত
কমন কার্প ভকুয়া এইবিলাকে বেশি খায়, মানে ভকুয়া আর আপনার ব্রিগেডের কারণে আপনার এই পাউডারটা বেশি ভাল। তাতে মানে বহুত সিন মানে বহুত কিনে বস্তু মিক্স থাকে, মিক্স মানে ইউরোপিয়ান টপ টু হল আপনার এটা বটম ফিডার। ও এটা বটম ফিডার, হ্যাঁ বটম ফিডার। বটম ফিডার তো মানে ভালোই হয়, বটম ফিডার মানে সারে মারি আছে। यहाँ पे ये कंपटीशन होने वाला एंगलिंग कंपटीशन, आप देख ही रहे हो कितना बड़ा पॉन्ड है। जी हाँ, यहाँ पे आपका फर्स्ट कंपटीशन है आपका 30 सितंबर को, अगले ये 9:30 से लेके 2 PM तक कंपटीशन होगा। और उसका फर्स्ट प्राइज़ है आपका 4 लाख रुपीस। जी हाँ, सेकंड प्राइज़ हो गया 2 लाख रुपीस, थर्ड प्राइज़ 1 लाख रुपीस और फिर 50,000 रुपीज़ फोर्थ प्राइज़। और कंसोलेशन प्राइजेज है आपका 40 करके 10,000 करके आपका कंसोलेशन प्राइजेज है। तो फिशेस तो काफ़ी है इसमें, और इन्होंने बहुत ज़्यादा आज हमें टेस्टिंग करने आए थे। जी जी, तो यहाँ पे काफ़ी फिशेस होने के बावजूद पर छोटा छोटा बहुत ज़्यादा बाइट हो रहा है, मतलब 300-400 ग्राम्स का तो फिश ही फिश भरती है। जी, और बड़ा वाला तो ओवर फेड है तो बोल के भी आ नहीं रहे, फिर भी अभी हम लोग ऐसे सेटअप लेके भी आपको टेस्टिंग कर रहे हैं। जी जी जी, बॉटम फीडर भी ट्राई कर रहे हैं और फ्लोट भी ट्राई कर रहे हैं, सब फिशेज तो मिल रहे हैं हम लोग। और जो भी फिश आप पकड़ोगे आप लोग लेके जा सकते हो, अभी रिलीज नहीं करना है, आपको बैग में रख लो उसमें लेके जा सकते हो। যেটো পুখুরীত আয়োজন করা হবে এই কম্পিটিশন, তার এরিয়াটো কিমান মান এরিয়া? এরিয়াটা হল আপনার 22 বিঘার এলাকা। 22 বিঘার এলাকা, মাছ আছে আমার আপনার 0.5 কিলো ওজনের পর আপনার 3.5-4 কিলো ওজনলকে মাছ পাবে। প্রত্যেকজন ব্যক্তিয়ে মাছ পাব, যে এনেকুৱা ব্যক্তি নাই যে কোনোবাই মাছ নাপাব, আহক অংশগ্রহণ করক, এটাই মোর ফলের পর অনুরোধ।